বন্ধু অকল কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে মোৰো ভাল মোৰ চেনেল আছাম ফুডৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি লৈ আহিছোঁ এটা কে এফ চি ষ্টাইলত বনোৱা চিকেন পপকৰ্ণৰ ৰেচিপি আমিতো কে এফ চিলৈ গৈ খায়েই থাকোঁ তো ভাবিলোঁ সেইটো আজি ঘৰতে স্বাস্থ্যসন্মত পদ্ধতিৰে বনোৱা যাওঁ তেতিয়াহ'লে দেৰি নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক চাওক আমি চিকেন যে পপকৰ্ণ ৰেচিপিটো বনাম সেই বন সেই ৰেচিপিটো বনাবৰ কাৰণে আমি লৈছোঁ ছশ গ্ৰাম চিকেন এ চাওক এইটো চিকেনটো মই কাটি লৈছোঁ কিউব আকাৰত আপোনালোকে এনেদৰে কিউব আকাৰত কাটি ল'ব তাৰপাছত এটা মই বনাইছোঁ পেৰি পেৰি মচালা দেখিছেনে বনাবলৈ চিকেন পপকৰ্ণটো বনাবলৈ আমাক মেইন লাগিব এই পেৰি পেৰি মচালা আৰু এই পেৰি পেৰি মচলাটো আপোনালোকে দোকানতো পাব কিন্তু আপোনালোকে ঘৰতো বনাব পাৰে একেবাৰে সহজ পদ্ধতিত তো এই মছলাটো বনাবৰ কাৰণে মই কি কি লৈছোঁ চাওক মই লৈছোঁ জিঞ্জাৰ পাউদাৰ এচামুচ আৰু গাৰ্লিক পাউদাৰ লৈছোঁ এচামুচ অৰিগেনো লৈছোঁ এচামুচ অনিয়ন পাউদাৰ লৈছোঁ এচামুচ আৰু লৈছোঁ মই ইয়াতে আমচুৰ পাউদাৰ যিটো ড্ৰাই মেংগো পাউদাৰ হয় সেইটো লৈছোঁ এচামুচ আৰু এইকেইটা মে মছলাৰ লগতে মই লৈছোঁ ব্লেক পেপাৰ পাউদাৰ এচামুচ আপোনালোকে পাউদাৰ নলয় জালুকৰ যিটো গুটি মানে সেইটোও ল'ব পাৰে আৰু লৈছোঁ মই চেনি এচামুচ নিমখ এচামুচ আৰু ৰেড চিলি পাউদাৰ এচামুচ যদি আপোনালোকে জ্বলা খাব বিচাৰে তেতিয়াহ'লে জ্বলা ৰেড চিলিটো দিব পাৰে নহ'লে কাশ্মীৰী লাল মিৰ্চটো দিব পাৰে যিকোনো এটা দিলেই হ'ল সেই আটাইখিনি মই কি কৰিছোঁ যিহেতু চেনিখিনি আমাৰ গুড়ি নহয় ন সেই গুৰি ন হ'বৰ কাৰণে মানে মই আটাইখিনি একেলগে মিক্সাৰত মানে পিচি লৈছোঁ তো এইটোৱে হ'ল আমাৰ পেৰি পেৰি মচলা এইখিনি চাওক মই এনেকৈ গোটেই মছলাখিনি দি এনেকৈ সানি পেলাই মই পোন্ধৰ মিনিট সময় ইয়াত ৰেষ্ট ল'বলৈ দিম আপোনালোকে পোন্ধৰ মিনিট বিছ মিনিট আধা ঘণ্টা যিমান সময় দিয়ে ভাল আৰু এইখিনি মই এতিয়া এনেকৈ ঢাকি ৰাখিম পোন্ধৰ মিনিট এয়া চাওক আমাৰ এতিয়া পোন্ধৰ মিনিট সময় হৈ গ'ল তাৰপিছত পোন্ধৰ মিনিটৰ পাছত মই এইটো মেৰিনেট কৰোঁতে দিয়া নাই কিন্তু দেই এতিয়া পোন্ধৰ মিনিট হৈ যোৱাৰ পাছত মই এচামুচ দিছোঁ জিঞ্জাৰ আৰু গা গাৰ্লিক এইটো পেষ্ট হয় মই এই পেষ্টটো ইয়াতে দি অকণমান সময় এনেকৈ মিক্স কৰিম এয়া চাওক আমি যে ময়দা লৈছিলোঁ সেই ময়দাখিনিতে মই এতিয়া কৰ্ণফ্ল'ৰ দিম দুচামুচ এয়া এইখিনি মই কৰ্ণফ্ল'ৰ ইয়াতে দি দিলোঁ তাৰপাছত আমি নিমখ ল'ম অলপ ইয়াতে সোৱাদ অনুযায়ী এনেকৈ নিমখ লৈ ল'ম এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম তাৰপাছত এয়া যে মেৰিনেট কৰা চিকেনখিনি পোন্ধৰ বিছ মিনিটৰ পাছতে মই এইখিনি পাঁচ ছয় টুকুৰামান ল'ম তাৰপিছত পাঁচ ছয় টুকুৰা লৈ মই ইয়াত খুব ভালকৈ এনেকৈ ইয়াত ডাবল ক'ড কৰি ল'ম এইটো এবাৰ কৰিছোঁ এনেকৈ খুব ভালদৰে আপোনালোকে যিমান পাৰে সিমান এনেকৈ ময়দাখিনি ইয়াত কৰিব তাৰপিছত আপোনালোকে এনেকুৱা এখন চালনী লৈ ল'ব তাৰপিছত এইখিনি মই যে পানীখিনি লৈছিলোঁ সেই পানীখিনিত আপোনালোকে জাষ্ট এইটো এনেকৈ ডুবাব ডুবাই লৈ দিব ৰাখি থোৱাৰ কোনো প্ৰয়োজন নাই জাষ্ট ডুবাব আৰু লৈ আহিব

অলপ গৰম তেলত ফ্ৰাই কৰিম এয়া চাওক আমি এনেকৈ ময়দা আৰু কৰ্ণফ্ল এনেকৈ কৰি পেলাই তেলত দি দিছোঁ আপোনালোকে ফ্লেমটো কিন্তু হাই নাৰাখিব মিডিয়াম ৰাখিব ফ্লেমটো আৰু আপোনালোকে একেলগে সৰহকৈ চিকেন দি নিদিব চাৰি পিচ পাঁচ পিছ ছ পিছ এনেকৈ দিব আৰু লগালগ আপোনালোকে লৰাই নিদিব লৰাই দিলে কি হ'ব ইয়াত ভাঙি যোৱাৰ চান্স থাকিব পাৰে সেইটো কাৰণে আপোনালোকে লগালগ লৰাই নিদিব এয়া চাওক আমাৰ প্ৰথমটো বেচ মোৰ ফ্ৰাই কৰা হৈ গ'ল এতিয়া আপোনালোকে নমাই গৰমে গৰমে আমি যে বনাই লৈছিলোঁ এই পেৰি পেৰি মচলাটো সেইটো গৰমে গৰমে এনেকৈ অকণমান দি দিব হিমানবা আপোনalke মানে ফ্রাই করিবো সেই হিমানবারে এই মশলাটিকে নেকি গরমে গরম দি দিব তিয়া মশলাটি এতে নেকি ঘুমাই যাব আর আbole টেস্টি হবে দিয়া দে ম সেকেন্ড বেস্টটিকে নেকি সেম প্রসেসর এসা তো ম ভাজি আছি এসা নাম আৰু আপোনালোকে কালাৰৰ কাৰণে ইয়াত ফুড কালাৰো দিব পাৰে কিন্তু মই ফুড কালাৰ ব্যৱহাৰ নাই কৰা মই এনেকৈ এইটো কালাৰে আনিছোঁ বহুত বেছি কালাৰৰ প্ৰয়োজন নাই কাৰণে মই এনেকৈ ফ্ৰাই কৰিছোঁ তো আজি যে আমি বনাইছিলোঁ পপকৰ্ণৰ এইটো চাওক কেফ চি ষ্টাইলত পপকৰ্ণ ৰেচিপিটো আমাৰ ৰেডি হৈ গ'ল আৰু মই এটা কথা মনত পৰিলে আপোনালোকক কৈ থওঁ যে আপোনালোকে যেতিয়া এইটো ফ্ৰাই কৰিব ফ্ৰাই কৰোঁতে আপোনালোকে পোন্ধৰৰ পৰা বিছ মিনিট একদম ল' মানে ফ্লেমটো ল' কৰি গেছৰ ফ্লেমটো ল' কৰি পেলাই আপোনালোকে ফ্ৰাই কৰিব নহ'লে মাজৰটো নিসিজিব আৰু একদম ওপৰতো যেতিয়া ক্ৰিস্পি হ'ব আৰু মাজৰটো যেতিয়া জুচি জুচি হৈ থাকিব মানে খাই আপোনালোকে ভাল পাব তো আহক আজি আমি আমাৰ এইটো ট্ৰাই কৰোঁ চাওক ওপৰতো একদম ক্ৰিস্পি হৈছে আৰু ভিতৰতো একদম জুচি যুঁচি হৈছে খাবলৈ আপোনালোকে বহুত বেছি ভাল পাব ত' আজিৰ কে এফ চি ষ্টাইলত বনোৱা পপকৰ্ণৰ ৰেচিপিটো আপোনালোকে যদি ভাল পালে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কেনেকুৱা পালে চাই পেলাই কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব ঠিক আছে আজিলৈ আহোঁ অন্য এটা ভিডিঅ'ত আপোনালোকক আকৌ লগ পাম আপোনালোক সকলো ভালে থাকক সুস্থ থাকক বাই